নমস্কাৰ বন্ধু বান্ধৱীসকল প্ৰথমে আপোনাৰ পৰিয়াললৈ শুভেচ্ছা জ্ঞাপন কৰি আজিৰ আমি আমাৰ ভিডিঅ'ৰ টপিকটো ষ্টাৰ্ট কৰিবলৈ লৈছোঁ। আজিৰ আমাৰ ভিডিঅ'ৰ মূল টপিকটো হ'ল এনআৰচিৰ হিয়াৰিঙত যিসকলৰ অবজেকশ্যনৰ কাৰণে হিয়াৰিং আহিছে বা নোটিছ আহিছে সেয়ালৈ আমি আজি আপোনালোকক কিছু তথ্য জনাম। লগতে এটা ভুল যাতে আপোনালোকে সেই হিয়াৰিঙত কৰি নাহে তাৰ বিষয়ে আজি আমি আপোনালোকক অৱগত কৰাম। চাওক, আপোনাৰ যে হিয়াৰিঙৰ নোটিছ আহিছে সেই হিয়াৰিঙৰ নোটিছটো যদি অবজেকশ্যনৰ কোনোবাই অবজেকশ্যন কৰাৰ কাৰণে আহিছে তেন্তে আপোনালোকে যেতিয়া হিয়াৰিঙৰ অফিচত বা এনএছকে কেন্দ্ৰত গৈ উপস্থিত হ'ব তেতিয়া আপোনালোকে এটা বস্তু লক্ষ্য কৰি ল'ব আৰু এটা বস্তু সদায় মনত ৰাখিব, যদি আপোনাৰ অবজেকশ্যনকাৰী মানুহ এজন তাত উপস্থিত নাথাকে তেন্তে আপুনি তাৰ সম্পূৰ্ণ ঠিকনাটো সেই এনএছকেৰ যিটো এলআৰচিআৰ বা বিষয়া কৰ্মচাৰী আছে তেখেতসকলৰ পৰা মানে অবজেকশ্যনকাৰীৰ সম্পূৰ্ণ তথ্য, ফোন নম্বৰ, ঠিকনা আপোনালোকে সংগ্ৰহ কৰাৰ চেষ্টা কৰিব। লগতে আপোনালোকে কি কৰিব, আপোনাৰ যিটো এনআৰচি নোটিছ আছে সেই নোটিছৰ বেক চাইডত আপোনালোকে শেষত এলআৰচিআৰৰ চিল আৰু ছিগনেচাৰটো মাৰি লৈ আহিব। কিয়নো চাওক, আপুনি যি হিয়াৰিঙত উপস্থিত হৈছিলে আপোনাৰ অবজেকশ্যনকাৰী উপস্থিত হোৱা নাই, এইটো একপক্ষীয় হৈ গ'ল। একপক্ষীয়ভাৱে যি এনআৰচি হিয়াৰিঙত আপুনি উপস্থিত হৈছিলে সেয়া আপোনাৰ হিয়াৰিংটো কমপ্লিট নহ'ল, কাৰণ এতিয়ালৈকে এনআৰচিৰ যি অবজেকশ্যনৰ হিয়াৰিং সেইটো একপক্ষীয়ভাৱে খাৰিজ কৰাৰ কোনো সিদ্ধান্ত এতিয়ালৈকে লোৱা নাই, যাৰ কাৰণে আপোনালোকে যে সেই এনআৰচিৰ হিয়াৰিঙত উপস্থিত হৈছিলে আপোনাৰ যিটো এনআৰচিৰ নোটিছ আছে নোটিছৰ বেক চাইডত আপোনালোকে এলআৰচিআৰৰ চিল বা ছিগনেচাৰটো লৈ আহিব যাতে পিছত আপোনাৰ কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয়। আৰু যদি সিহঁতে এনেকুৱা চিল ছিগনেচাৰ আপোনালোকক দিব নিবিচাৰে তেন্তে আপোনালোকে সম্পূৰ্ণৰূপে তাৰ ডকুমেণ্ট আপোনালোকে তাৰ ঠিকনা আৰু তাৰ যি এয়াৰএন নম্বৰ আৰু বিভিন্ন তথ্য আপোনালোকে তাৰ সংগ্ৰহ কৰি তেখেতৰ লগত আপোনালোকে যোগাযোগ কৰিবলৈ চেষ্টা কৰিব যাতে পিছলৈ আপোনাৰ কোনো অসুবিধাৰ সন্মুখীন নহয়। আকৌ আমি আপোনালোকক কৈ দিছোঁ, আপোনালোকে আপোনাৰ যি এনআৰচি নোটিছ আছে সেই নোটিছৰ বেক চাইডত আপোনালোকে তাত উপস্থিত হৈছিলে সেইটো এলআৰচিআৰৰ পৰা কিবা এটা লিখি লৈ আহিব আৰু আপোনাৰ যি অবজেকশ্যনকাৰী সেই অবজেকশ্যনকাৰীৰ ফোন নম্বৰৰ লগতে সম্পূৰ্ণ এড্ৰেছটো আপোনালোকে লিখি লৈ আহিব যাতে আপোনালোকৰ পিছত কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয়। কাৰণ একপক্ষীয়ভাৱে এনআৰচিৰ যি হিয়াৰিঙৰ যিটো অবজেকশ্যন সেই অবজেকশ্যন খাৰিজ কৰাৰ এতিয়ালৈকে কোনো ধৰণৰ কিবা দিয়া নাই। তো আজিৰ ভিডিঅ'ত এইখিনিতেই। থেংক ইউ।